নমস্কাৰ বন্ধুসকল, অৰ্ণপিকাৰী আন এক ভিডিঅ'লৈ মই বিহুজ্যোতি সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ এই ভিডিঅ'টিৰ জৰিয়তে ফিটা বা স্কেলৰ দ্বাৰা গাহৰি এটাৰ ওজন কেনেদৰে আমি নিৰূপণ কৰিব পাৰি, কোনো ধৰণৰ কাটাপলা নোহোৱাকৈ, কোনো ধৰণৰ ৱেইট ব্ৰিজ নোহোৱাকৈ আমি অকল ফিটাৰ দ্বাৰা, ইঞ্চি টেপৰ দ্বাৰা কেনেদৰে গাহৰি এটাৰ সঠিক ওজন উলিয়াব পাৰি সেই বিষয়ে মই আজি এই ভিডিঅ'টিত আপোনালোকক জনাম। এই পদ্ধতিটো যদি আপোনালোকে শিকি লয় তেতিয়াহ'লে আপোনালোকে মাংসৰ কাৰণে যিবিলাক গাহৰি বিক্ৰী কৰে বা আপোনালোকে কাৰোবাক বিক্ৰী কৰিলেও যিকোনো গাহৰি গিল্টে হওক বা বৰ হওক, আপোনালোকে ৱেইটটো সঠিক মাত্ৰাত কৰি ল'ব পাৰিব আৰু বেপাৰীৰ আগত কেতিয়া আপোনালোকে ঠগ নাখায়। আপোনালোকে তেতিয়া যদিহে আপোনালোকে সঠিক ওজনটো জানি যায় ফিটাৰ দ্বাৰা জুখিয়ে, তেতিয়া অন্ততঃ এটা আপোনালোকে ৰেট ক'ব পাৰিব আৰু বেপাৰীয়ে যিটো দাম দিয়ে সেইটো দাম যদি আপোনাৰ জোখমতে নহয় তেতিয়াহ'লে আপোনালোকে তেওঁক ক'ব পাৰিব যে ইমান ওজন আছে, ইমান লাগিব, এনেধৰণৰ কথাবিলাক। গতিকে এই গোটেই কথাখিনি জানিবলৈ, ভালকৈ জানিবলৈ ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাওক, গোটেইখিনি আপোনালোকে জানিব পাৰিব। ধন্যবাদ। ইয়াৰ কাৰণে লাগিব আমাক এটা মেজাৰমেণ্ট টেপ, যাৰ দ্বাৰা আমি সঠিক ওজনটো জানিব পাৰিম। আৰু যদি মেজাৰমেণ্ট টেপ কাৰোবাৰ ওচৰত নাথাকে তেতিয়াহ'লে আপোনালোকে ৰছীয়ে হ'লেও জোখটো ল'ব পাৰিব। পিছত স্কেলৰ দ্বাৰা আমি এইটো জুখি ল'ব পাৰিব আপোনালোকে আৰু সকলোবোৰ হিচাপ ইঞ্চিত কৰিব। আৰু চাওক, এই মই ছবিত দেখুওৱাৰ ধৰণে আগঠেং দুখনৰ ঠিক ভিতৰৰ ফালে প্ৰথমতে ফিটাডাল মাৰিব, কিমান ইঞ্চি আছে সেইটো উলিয়াব। আমি ধৰি ল'লোঁ ইয়াত এই গাহৰিটোৰ ওজন আমি যিটো গোলাইটো পালোঁ 39 ইঞ্চি ধৰি ল'লোঁ। আৰু এই 39 ইঞ্চিটোক দুবাৰ পূৰণ কৰিব, 39 × 39, ঠিক আছে, দুবাৰ পূৰণ কৰিব। তাৰ লগত যিটো পাম সেইটো আমি দিশটোৰ লগত আমি পূৰণ কৰিম। দিশটো আপোনালোকে কেনেকৈ উলিয়াব, কাণ দুখনৰ ঠিক মাজৰ পৰা মানে কাণ দুখন য'ত আছে তাত ঠিক মাজৰ পৰা নেগুডালৰ আৰম্ভণিলৈকে ফিটাডাল মাৰিব আৰু তাৰ যিটো পাব সেইটো তাৰ দিশ, সেই দিশটোৰ লগত পূৰণ কৰিব। যিটো পাব তাৰ লগত 882ৰে হৰণ কৰিলে আমি তাৰ যিটো লাইভ ৱেইট হয়, লাইভ ৱেইটটো আমি পাই যাম। ধৰা হ'ল গাহৰিটোৰ গোলাই 39 ইঞ্চি, গতিকে 39 × 39 1521 পাম। আৰু যদি ইয়াৰ দীঘলটো আমি 45 ইঞ্চি ধৰোঁ তেতিয়াহ'লে 1521ৰ লগত 45 ইঞ্চি পূৰণ কৰিলে 68445 পাম। তাৰ লগত 882ৰে হৰণ কৰিলে 77.6 কেজি পাম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ গাহৰি সম্পৰ্কে বা যিকোনো ফাৰ্ম সম্পৰ্কে ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব। আৰু যদি কিবা জানিবলৈ বাকী ৰৈ গৈছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব, নিশ্চয় মই আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই দিম। ধন্যবাদ।